যেনেকৈ ইয়াতে প্ৰেছ কৰিলে ৰিটাৰ্ণ আহিব লাগে, ৰিটাৰ্ণ নাহে, চাইছে হাতেদি উঠাব লাগে। তো ইয়াতে কমি আছে। হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল দ্য কাৰ কেয়াৰ। আজিৰ ভিডিঅ'টো স্পেচিয়েলি ক্লাছৰ ওপৰত হ'ব গৈ আছে। Hyundai Verna এখন মই ৰাস্তাৰ পৰা টানি পেলাই গেৰেজলৈকে লৈ আহিছিলোঁ। তো কাষ্টমাৰে প্ৰব্লেম কি পাইছিলে, গাড়ীখন ৰাস্তাতে ক্লাছ কাম নকৰা হৈছে। কি কাৰণত ক্লাছ কাম নকৰা হয়, মানে ক্লাছৰ প্ৰব্লেম থাকিলে যদি আপুনি ইগন'ৰ কৰি থাকে গাড়ীখনত, ধৰি লওক ক্লাছৰ কাম ওলাইছে আপুনি কৰা নাই, ক্লাছ হাৰ্ড পাই আছে বা পিকআপৰ প্ৰব্লেম, তেনেকুৱা যদি ইছ্যু পাই থাকে গাড়ীত, তেতিয়াহ'লে আপুনি গাড়ী সোনকালে ক্লাছৰ কাম কৰাই ল'ব, টেকনিচিয়ানক দেখুৱাই ল'ব। যেনেকৈ ইয়াতে প্ৰেছ কৰিলে ৰিটাৰ্ণ আহিব লাগে, ৰিটাৰ্ণ নাহে, চাইছে হাতেদি উঠাব লাগে। তো ইয়াতে কমি আছে, সেইকাৰণে এনেকুৱা প্ৰব্লেম হৈ আছে। তো গাইজ দেৰি নকৰোঁ, পটাপট কাম আৰম্ভ কৰোঁ। আপোনালোকে দেখিলে যে ক্লাছ চিলিণ্ডাৰটো প্ৰেছ কৰাৰ পিছত ৰিটাৰ্ণ আহিব লাগে, ৰিটাৰ্ণ নাহে। তো এই প্ৰব্লেমটো কিয় হৈ আছে প্ৰথমতে চাই লওঁ। ফাৰ্ষ্ট আমি চেক কৰিম ক্লাছৰ পেডেলৰ লগত লাগি থকা মাষ্টাৰ চিলিণ্ডাৰটো। ছেকেণ্ড আমি চেক কৰিম ক্লাছ শ্লিপ চিলিণ্ডাৰ, যিটো ৰিলিজ বিয়াৰিঙৰ ফ্ৰকত লাগি থাকে, শ্লিপ চিলিণ্ডাৰ, সেইটো চেক কৰিম। তো প্ৰথমতে আমি মাষ্টাৰ চিলিণ্ডাৰটো চেক কৰি লওঁ। ব্ৰেক অইলটো চেক কৰি লওঁ, ব্ৰেক অইল কিমান আছে, ব্ৰেক অইলৰ লেভেলটো চব। ব্ৰেক অইল চাইছে, ব্ৰেক অইল ঠিকে আছে। দে পাম্প কৰ। ইয়াতে আমি যেতিয়া ক্লাছ চিলিণ্ডাৰটো পাম্প কৰি আছোঁ, পাম্প কৰি থকা সময়ত দেখি পাইছে ইয়াতে ক্লাছ চিলিণ্ডাৰ আপুনি ভালকৈ নোট কৰিব, দেখিব পাৰিব অইল এইটো দুটুককৈ পৰি আছে। ইয়াৰ পৰা অইলবিলাক এইডাল পাইপেৰে অইলবিলাক যায়, এই পাইপডালে অইলবিলাক এইটো চিলিণ্ডাৰলৈকে যায়। এইটো চিলিণ্ডাৰৰ পৰা অইলটো ৰিটাৰ্ণ আকৌ এই পাইপডাল তলেৰে গৈ পেলাই এই তলত এটা চিলিণ্ডাৰ লগোৱা আছে, এইটো হ'ব চাওক গাইছ, এইটো এটা চিলিণ্ডাৰ, এইটো চিলিণ্ডাৰ এই পাইপডাল এইপিনৰ পৰা আহিছে, এই যেডাল পাইপ দেখিছে সেই পাইপডাল আহিছে ইয়ালৈকে, এইডাল তলেৰে এনেকৈ আহিছে, এইটো এটা চিলিণ্ডাৰ হয়। তো এই চিলিণ্ডাৰটোৱে ৰিলিজ চিলিণ্ডাৰৰ কাম কৰে, লগতে এই চিলিণ্ডাৰটোৱে কাম কৰে পেডেলটোৰ পৰা ইয়াৰ পৰা ব্ৰেক অইলটো এই চিলিণ্ডাৰটোৱে তলৰ চিলিণ্ডাৰলৈকে ঠেলে, আৰু তলৰ চিলিণ্ডাৰটো হাৰ্ড হৈছে, সেইটো কাৰণে এই চিলিণ্ডাৰটো ইয়াতে ফাটিছে। দেখুৱালে মই অলপ আগতে। তো এই প্ৰব্লেমটোৰ কাৰণে ক্লাছ পেডেলটো কাম কৰা নাই, ইয়াৰ পৰা অইল লিকেজ হৈ আছে, তো সেইকাৰণে ক্লাছ পেডেলটোৱে কাম কৰা নাই। এতিয়া আমাক লাগে এই গাড়ীখনৰ চলিউশ্যন। ক্লাছ চিলিণ্ডাৰ লিকেজ আছে আৰু এটা চিলিণ্ডাৰ হাৰ্ড আছে, তো তাৰ কাৰণে চলিউশ্যন লাগে। ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক, গোটেইখিনি বস্তু মই এই ভিডিঅ'টোত শ্বেয়াৰ কৰিম। ব্ৰেক অইলৰ থ্ৰুইতে ক্লাছ চিলিণ্ডাৰকেইটা মানে প্ৰেছাৰ বনায় আৰু তেনেকৈ কাম মানে মেকানিজমটো সেনেকৈ চলি থাকে। তো এই গাড়ীখনত ক্লাছ চিলিণ্ডাৰটো লিকেজ আছিলে। মাষ্টাৰ চিলিণ্ডাৰ দুটা চিলিণ্ডাৰ থাকে, এটা থাকে শ্লিপ চিলিণ্ডাৰ, যিটো গিয়াৰ বক্সৰ লগত লাগি থাকে, সেইটোক আমি ৰিলিজ চিলিণ্ডাৰ বুলি কওঁ, আৰু যিটো ক্লাছ পেডেল থাকে, পেডেলৰ ওচৰতে এটা চিলিণ্ডাৰ লাগি থাকে, সেইটো হৈছে ক্লাছ মাষ্টাৰ চিলিণ্ডাৰ। তো এই পেডেলটোৰ পৰা খুলিব লাগিব, এই পেডেলটোৰ পৰা খুলিবৰ কাৰণে এইখন কভাৰ আৰু এইখন কভাৰ, এই দুখন কভাৰ খুলিব লাগিব। এইটো হৈছে ক্লাছ পেডেল, ক্লাছ পেডেলত চিধা ওপৰত এনেকৈ এইটো ইয়াতে এটা লক লগোৱা আছে, এই লকটো মই ৰিমুভ কৰিব লাগিব, লগতে এইটো এটা নাট খুলিব লাগিব, লগতে চিধা ওপৰত আৰু এটা নাট আছে, এই দুটা নাট খুলিলে ইয়াৰ পৰা ক্লাছ চিলিণ্ডাৰটো ৰিমুভ হৈ যাব, বাহিৰৰ পৰা ওলাব পাৰিম। টানিলে ওলাই আহিব। দুটা পাইপে গাইছ মই ৰিমুভ কৰিছোঁ, ৰিমুভ কৰি এতিয়া লাহে লাহে চিলিণ্ডাৰটো ইয়াৰ পৰা ওলাই লৈ আহিম। হ'ল অল্ড চিলিণ্ডাৰ, এইটো নিউ চিলিণ্ডাৰ, বাকী এইটো অল্ড আৰু এইটো অল্ড, এইটো নিউ। এই চাৰিটা চিলিণ্ডাৰে উলিয়াই ৰাখিছোঁ। এতিয়া ফল্ট ক'ত আছিলে মই দেখুৱাইছোঁ, এই চিলিণ্ডাৰটোৰ পৰা লিকেজ কৰি আছিলে, তো সেইটো কাৰণে আমি নতুন এইটো মগাইছোঁ। কিন্তু এই চিলিণ্ডাৰটো আমি খুলি চোৱা নাছিলোঁ, বাট চিলিণ্ডাৰ চেঞ্জ কৰিলে আমি দুটা চিলিণ্ডাৰে চেঞ্জ কৰোঁ। নৰ্মেলি দুটা চিলিণ্ডাৰ চেঞ্জ কৰা হয়, কিন্তু কাষ্টমাৰে কৈছিলে এটা চিলিণ্ডাৰ চেঞ্জ কৰিবৰ কাৰণে, তো আমি কৰা নাই। কি কাৰণত মই আপোনাক ফল্ট দেখুৱাইছোঁ, ইয়াৰ ভিতৰত কি হৈছে। এইটো হৈছে লোৱাৰ চিলিণ্ডাৰৰ কাহিনীটো চাব কি হৈছে। ইয়াৰে বোৰ্ডটো গুচোৱাৰ পিছত ইয়াৰে ভিতৰত এটা যি বস্তু দেখিলোঁ, এইটো চাওক, ইয়াৰ ভিতৰত এটা নাট সোমাই থৈ দিছে, এইটো পেকিং দিয়া আছিলে। এইটো কিহৰ কাৰণে পেকিংটো দিছে নাজানো, কিন্তু ইয়াৰে ভিতৰত এইটো পেকিং দিয়া আছিলে। পেকিংটো দি পেলাই এইটো চিলিণ্ডাৰ এনেকৈ লক কৰি থৈ দিছিলে। তো এইটো বহুত বেছি, অলপ ওপৰত দেখা, তো এই চিলিণ্ডাৰটো বহুত বেছি হাৰ্ড হৈ আছিলে। হাৰ্ড হৈ থকাৰ কাৰণে কি হৈছে আপোনাৰ, এই যিটো চিলিণ্ডাৰ আছিলে পুৰণা চিলিণ্ডাৰটো, ইয়াৰে প্ৰেছাৰ মানে যিমান প্ৰেছাৰত ই ৰিলিজ কৰিব লাগে সিমান প্ৰেছাৰত এই চিলিণ্ডাৰটো ৰিলিজ কৰিব পৰা নাছিলে, তাৰ কাৰণে ছাইডেৰে লিকেজ হৈ গৈছে। তো ব্ৰেক অইলবিলাক গোটেই ওলাই যায়, প্ৰেছাৰ বনাব নোৱাৰে। আৰু প্ৰব্লেম হৈছিলে এইটো চিলিণ্ডাৰ, এইটো হৈছে আপোনাৰ আপাৰ চিলিণ্ডাৰ।
আপাৰ চিলিণ্ডাৰৰ লোকেশ্যনটো খোলাত যেতিয়া খুলিছিলোঁ যেতিয়া মই দেখুৱাইছিলোঁ এইটো হৈছে ইয়াতে আপাৰ চিলিণ্ডাৰৰ লোকেশ্যন এইটো হৈছে লোৱাৰ চিলিণ্ডাৰটো তো গাইছে এইটো হৈছে লোৱাৰ চিলিণ্ডাৰৰ লোকেশ্যন চিলিণ্ডাৰটো ইয়াতে এনেকৈ লাগিব এইটো হৈছে ইয়াতে লোৱাৰ চিলিণ্ডাৰৰ লোকেশ্যন এইখিনিত এনেকৈ ফিক্স হৈ থাকিব প্ৰথমতে ক্লাছটো কেনেকুৱা আছিলে যেতিয়া আমি প্ৰেছ কৰিছিলোঁ প্ৰেছ কৰিলে উঠি অহা নাছিলে ইমানতে ৰৈ গৈছিলে ক্লাছটো এতিয়া চাব ৰিটাৰ্ণ আহি গৈছে ক্লাছ প্ৰেছ কৰিলেও ৰিটাৰ্ণ আহি যায় দেখিছে ক্লাছ লোৱাৰ চিলিণ্ডাৰ ক্লাছ আপাৰ চিলিণ্ডাৰ আৰু লগতে আমি ব্ৰেক অইল ইউজ কৰিছোঁ 2.3 এইখিনি বস্তু আমাৰ চেঞ্জ হৈছে ক্লাছ লোৱাৰ চিলিণ্ডাৰ ক্লাছ আপাৰ চিলিণ্ডাৰ তো এই গাড়ীখনৰ প্ৰব্লেমটো এতিয়া ছল্ভ হৈ গৈছে ক্লাছ চিলিণ্ডাৰ দুটাই চেঞ্জ কৰি দিলোঁ আৰু লগতে গাইজ যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে গাইজ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি পেলাই নটিফিকেশ্যন হিট কৰি ল'ব কাৰণ মই এনেকুৱা ইনফৰ্মেটিভ ভিডিঅ' আপোনালোকৰ ওচৰলৈকে লৈ আহি থাকোঁ আজিৰ কাৰণে মই আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ লগ পাম এনেকুৱা এটা ভাল ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে বাই